আজি অজ্ঞানতার বিরুদ্ধে জ্বলিব জ্ঞানর বন্তি সকলোরে ঘরখন আজি পোহরাই তোলার বাবে সকলোয়ে সহস্র চাকির জ্বলাই তেওঁলোকৰ নিজৰ ঘরখন পোহরাই তোলাত ব্যস্ত আর যেহেতু কুসংস্কারের বিরুদ্ধে যি আতরাই সেই জ্ঞানর বন্তি জ্বলাব আজি সকলোয়ে। যেহেতু মই বর্তমান উপস্থিত আছো গণেশগুড়িত আর গণেশগুড়িত এতিয়া দেখিবলৈ পোৱা গৈছে যেহেতু আজি কালী পূজা আর কালী পূজার বাবে এতিয়া কলগছর শারিয়ে শারিয়ে এতিয়া কলগছ এতিয়া তেওঁলোকে আনি বজারত বিক্রি করা দেখিবলৈ পোৱা গৈছে। যেহেতু মই গণেশগুড়িত উপস্থিত আছো আর গণেশগুড়িত এই বজারত মই দেখাবলৈ চেষ্টা কৰিছো বহু কলগছ তেওঁলোকে আনি ইয়াতে বিক্রি করা দেখিবলৈ পোৱা গৈছে আর এই কলগছতে বহু চাকি জ্বলাব আর সকলোৱে নিজৰ ঘৰখন পোহৰৰ কৰাৰ বাবে তেওঁলোকে যুঁজা কৰিছে। যেহেতু আজি অজ্ঞানতার বিরুদ্ধে জ্বলিব জ্ঞানৰ বন্তি আজি আন্ধাৰ আঁতৰাই জ্বলিব পোহৰৰ সহস্র চাকি আজি অন্ধবিশ্বাস কুসংস্কারের বিরুদ্ধে সকলোৱে গাব বিজ্ঞানৰ জয়গান। আজি যেহেতু কালী পূজা আর সমগ্র রাজ্য তথা গুৱাহাটী মহানগরীর বাসীও আজি কালী পূজার আসলতে কালী পূজা সেই কালী পূজা আজি সকলোৱে করব রাতিপর ভাগরে পৰা প্রতিটো পূজা মণ্ডপর লগতে যি স্থানীয় বা রাজহুয়া যি কালী মন্দির আছে সকলোৱে এতিয়া ব্যস্ত হৈ পৰিছে কালী পূজার বাবে। আর আপনাদেরকে দেখাইছো চাওক আপনাদের গোটেই বজারটোতে কলগছর শারিয়ে শারিয়ে লাইনত তেওঁলোকে রাখি কলগছ বিক্রি করা দেখিবলৈ পোৱা গৈছে আর সকলোৱে কলগছ লোৱাত ব্যস্ত হৈ পৰিছে। যেহেতু আমি দেখাবলৈ চেষ্টা কৰিছো সকলোৱে এতিয়া বর্তমান গোটেই বজারতে যি পূজার যি কালী পূজার যি সামগ্রী সেই সামগ্রী এতিয়া ভরি পৰি আছে আর বজারত এতিয়া সকলো সামগ্রী এতিয়া উপলব্ধ পোৱা গৈছে। কারণ এই বজারত আসলতে কেবল কালী পূজা বুলি নহয় সমূহ উদযাপন করা যি বর্তমান সমূহ যিকোনো আপনাদের পূজা পার্বণ উৎসব সকলোৱে কিন্তু ইয়াতে এই এই বজারতে সকলোৱে সকলো বস্তু উপলব্ধ সেইবাবে এই গণেশগুড়ি বজারলৈকে বহু সংখ্যক লোকে আহি এই বজার তেওঁলোকে করে। আর যেহেতু যিসকল লোকে এই কলগছ আনিছে আমি তেওঁলোকৰ পৰা কথা পাতিবলৈ চেষ্টা করিম যে আসলতে কলগছবিলাক দাদা কৰ পৰা আনা হৈছে? এটো আমি বাইহাটা চাৰিলৰ পৰা আনিছো। আজি ৰাতিপুৱা আনিছে? হ্যাঁ, কালি গধূলিতে আনিছো। দাম আমি 100 টকা 80 টকা এনেকৈ বিক্ৰী কৰিছো। 100 টকা জোৰা না জোৰা 200 180 এনেকৈ বাইহাটা চাৰিলৰ পৰা। হয়, আজি 10 বছৰ আগৰ পৰা দিয়ে আছো ইয়াতে। হয়, মোৰ দাদাই দিয়ে। আজি শেষ হ'ব লাগে, অলপ ৰ'ব আৰু 10-20ডালমান। এনে 200 টকা আনিছিলোঁ আমি। অঁ, কমাই দি আছোঁ আৰু। হয়, ধন্যবাদ। যেহেতু এনেদরে আপনাদের দেখাইছো আসলতে সকলো তেওঁলোকে আসলতে কেবল গুৱাহাটী মহানগরী নহয় বিভিন্ন ঠাইৰ পৰা তেওঁলোকে এই কলগছবিলাক আনি তেওঁলোকে ইয়াতে বিক্রি করা দেখিবলৈ পোৱা গৈছে। আৰু এই কথাকৈ কলগছৰ দাম তেওঁলোকে 80 টকাৰ পৰা 60 টকাৰ পৰা 80 টকা পর্যন্ত তেওঁলোকে বিক্রি করা দেখিবলৈ পোৱা গৈছে। আৰু কলগছৰ যি থানি সেই থানিত এই বাবিলাক সোমাই তেওঁলোকে এনেদৰে বিক্রি করা দেখিবলৈ পোৱা গৈছে। আৰু সকলোৱে এতিয়া বৰ্তমান এই বজাৰত উপলব্ধ বুলি ক'ব পাৰি। আৰু যিহেতু ইয়াতে আমি অকল কেৱল কলগছ বুলি নহয় পান তামোলৰ দোকান দেখিবলৈ পোৱা গৈছে। কাৰণ কালী পূজাৰ বাবে পান তামোলৰ বহুত তেওঁলোকে পান আৰু তামোল কিন্তু কালী পূজাৰ যি পূজা সেই পূজা মেইন পূজাত কিন্তু পান তামোলৰ বিক্ৰী হোৱা দেখিবলৈ পোৱা যায়। আৰু এনেদৰে আমি কলগছৰ পাতৰ পৰা আদি কৰি ধানৰ পৰা আদি কৰি সকলোৱে কিন্তু এই বজাৰত উপলব্ধ। আৰু আমি অকণমান আগুৱাই যাবলৈকে চেষ্টা কৰিছোঁ। আপোনালোকে দেখিছে গণেশগুড়ি বজাৰত এতিয়া লোকে লোকাৰণ্য হৈ পৰিছে আৰু সকলোৱে এতিয়া কলগছৰ যি বজাৰ আচলতে কলগছৰ বজাৰ বুলিয়ে ক'ব লাগিব। কাৰণ অজস্ৰ কলগছ ইয়াতে আনি তেওঁলোকে বিক্ৰী কৰাত ব্যস্ত হৈ পৰিছে। আমি অকণমান আগুৱাই যাবলৈ চেষ্টা কৰিম যিহেতু ইয়াতে বহু লোকে ইয়াতে ভিৰ কৰা দেখিবলৈ পোৱা গৈছে আৰু সকলোৱে এই কলগছৰ কেনেকুৱা কি দাম বা কেনেকুৱা ধৰণৰ কলগছবিলাক বিক্ৰী কৰিছে আমি তেওঁলোকৰ লগতো কথা পাতিবলৈ চেষ্টা কৰিম। আচলতে এই কলগছবিলাক তেওঁলোকে যিহেতু বাইহাটাৰ পৰা অনা বুলি কৈছে আৰু আৰু কৰ্কৰ পৰা আনিছে আমি তেওঁলোকৰ লগতো কথা পাতিবলৈ চেষ্টা কৰিম। আচলতে এই কলগছ যিহেতু আজিৰ দিনটোত কালী পূজা আৰু কালী পূজাৰ বাবে এই কলগছ কেনেকুৱা কি দাদা কৰ পৰা আনিছে কলগছবিলাক? মুক্তপুৰ দোকান দিওঁ। এইবাৰ 250 টকা যোৰা বিক্ৰী কৰিছে। হ্যাঁ, এই জায়গাতে দাম বেশি লয় যে উপনি কমাই দিয়া যায়। বিক্রি হয়েছে এনেদৰে যিহেতু বহু লোকে আনি ইয়াতে বিক্ৰী কৰাও দেখিবলৈ পোৱা গৈছে। আপোনালোকে দেখিছে বহু আচলতে হেজাৰ হেজাৰ বুলি ক'ব লাগিব হেজাৰ হেজাৰ কলগছ আনি তেওঁলোকে ইয়াতে বিক্ৰী কৰাও দেখিবলৈ পোৱা গৈছে। যিহেতু আপোনাৰ গ্রাহক আহিছে কিন্তু সিমান নাই এবার নাই আর নহলে ইয়াত এৰিব মিউনিসিপালিটি পেলাই দিব আৰু কিনি আনিছো লস হব উপায়টো নাই আপোনালোকে কমতে দিছো।
200 টকা জোড়া বহুত বেছি হৈছে অলপ অলপ বেছি হৈছে মানুহবিলাকে কল কিনিব গলে কি কয় জানো এক থক কল বেছিলে 400 টাকা পায় কিন্তু গছডাল কম দিব নোখোজে নহয় আমি তো কিনি আনিছো গতিকে মানুহ কলও বিচাৰে এটা কল ফুল বিকিলে 50 টকা পায় গতিকে কলডাল এনেই নিদিয়ে না মালিকে 100 টাকা লৈ লয় জোড়া আৰু গাড়ী খৰচ কেৰিং খৰচ থাকে বুঝিছেন নাই গতিকে আৰু ৰাস্তাত পুলিচে ধৰিলেতো পইচা দিব লাগে গাড়ীখন আনলোড কৰি দিলে যেটো এনেদৰে এই যে বজাৰত আচলতে কলগছে এতিয়া হাজাৰ হাজাৰ কলগছ আনি ইয়াতে বিক্ৰী কৰা দেখিবলৈ পোৱা গৈছে বহুতো লোকে ইয়াৰ পৰা কলগছবিলাক লৈ যোৱা দেখিবলৈ পোৱা গৈছে আচলতে এই হাজু গুৱাহাটী বহু ঠাইৰ পৰা তেওঁলোকে এই কলগছবিলাক আনিছে আচলতে আজিৰ দিনত কালী পূজা আৰু কালী পূজাৰ বাবে সকলোৱে ব্যস্ত কালী পূজাৰ চাকি এগছে জ্বলোৱাৰ বাবে সকলোৱে যেন এতিয়া বৰ্তমান উৎসৱমুখৰ পৰিৱেশ দেখিবলৈ পোৱা গৈছে প্ৰতিটো বজাৰতে এতিয়া চাকিৰ পৰা আদি কৰি যি বৰ্তমান পূজাৰ সামগ্ৰী সকলো সামগ্ৰী কিনাত ব্যস্ত হৈ পৰিছে আমি আৰু কিছু যিহেতু আজি কালী পূজা আমি কালী পূজাৰো কিছু সংখ্যক ঠাইলৈকে যাম আমি সেই কালী পূজাৰো দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিম চাই থাকিব আমাৰ সৈতে এনি ভাৰত 24 জুবিন গাৰ্গৰ গীতসমূহৰ ওপৰত আধাৰিত গানে কি আনে নামৰ এটা সুন্দৰ অনুষ্ঠান আপোনালোকৰ ওচৰলৈ আহি আছে অতি শীঘ্ৰে অহা 15 আগষ্টৰ পৰা ধেমাজিৰ পৰা প্ৰথম অডিশ্যন আৰম্ভ হ'ব আৰু সেই অডিশ্যনৰ যোগেদি বিভিন্ন কণ্ঠশিল্পীসকলে যিসকলে এই অনুষ্ঠানত যোগদান কৰিব বিচাৰে তেওঁলোকে এই অডিশ্যনৰ যোগেদি আগবাঢ়ি আহক আৰু জুবিন গাৰ্গৰ বহুত ভাল লগা গান আমি সদায় শুনি আহোঁ আৰু আপোনালোকৰ যদি ভাল লগা গান থাকে জুবিন গাৰ্গৰ আপোনালোকে গাই ভাল পায় তেন্তে অডিশ্যনত যোগদান কৰক মোৰ ফালৰ পৰা আন্তৰিক শুভকামনা থাকিল এই সম্পূৰ্ণ অনুষ্ঠানটোলৈ ধন্যবাদ